Hello everyone, কি খবৰ আপোনালোকৰ অসমত কেনেকুৱা ঠাণ্ডা পৰিছে বাৰু দিল্লীততো ঠাণ্ডা পৰিছে তাৰ কাৰণে আমাৰ চিকেনটো অকণমান বেছিকৈ খোৱা হৈ আছে এইকেইদিন হাজবেণ্ডে অফিচৰ পৰাই অৰ্ডাৰ কৰি দিছিলে আৰু এয়া আহি পালে চিকেন এইকেইদিন আমাৰ ঠাণ্ডা পৰাই নন ভেজটো খাই অকণমান বেছি ভাল লাগি আছে কিন্তু ভেজিটেবলছৰো ঢেৰ অপশ্যন ওলায় একেবাৰে ফ্ৰেছ ফ্ৰেছ চব্জিবোৰ পোৱা যায় ইয়াতে মই চিকেনখিনি পেকেটৰ পৰা ওলাই ভালদৰে চাফা কৰি ধুই ৰাখি দিলোঁ তৰকাৰীটো হাজবেণ্ডে বনাব অকণমান জোলকৈ আৰু লাইটকৈ খাবলৈ মন গৈছে বোলে সেইকাৰণে মই ভাবিলোঁ গোটেইখিনি ৰেডি কৰি থৈ দিওঁ আৰু যাতে বনাওঁতে একো কষ্ট নহয় সেইকাৰণে মই আদা নহৰু পিঁয়াজ গোটেইখিনি ৰেডি কৰি থৈ দিলোঁ আশা কৰিছোঁ কোনোৱে জাজ নকৰে কাৰণ মোৰ হাজবেণ্ডে খানা বনাই ভাল পায় স্পেচিয়েলি নন ভেজ বনাই খুব ভাল পায় সেইকাৰণে বনাব বিচাৰে আৰু বনায়ো কিন্তু খুব টেষ্টি কি কৰি আছা তুমি মাছা শ্বুজ খুলি দি আছা ৱাও আকৌ পিন্ধাই দিছা আৰু সেইপিনে মাছাই কি কৰি আছে তাকে চাই আহোঁ বুলি ভাবিলোঁ তাই দলৰ লগত ইয়াতে খেলি আছে আৰু ভাবিলোঁ খানাটো লগতে খুৱাই দিওঁ খিচিৰি বনাইছে এক চামুচ মুখত নিদিলা তুমি চকলেট লাগে মাৰ খাবা তুমি চকলেট নহয় মাৰ খাবা মাছা খানা খোৱাটো যে মোৰ কাৰণে বহুত টান কাম হয় তাইক মানে এক চামুচ খিচিৰি খোৱাবৰ কাৰণে মই আধা ঘণ্টা লাগিছোঁ তাৰপিছত এক চামুচ খাই আৰু নাখালে মানে নাখালেই তাই এতিয়া আহি কৈ আছে চকলেট খাবা মানে তাই খামটো খাবা বুলি কয় তো বহুত বহুত টাফ হৈ যায় মোৰ কাৰণে চবতকৈ টান কাম বুলি ক'লে এতিয়া মাছাক খানা খোৱাটো আৰু এখেতক চাওক পিঁয়াজ কটাত লাগি গৈছে একদম চিকেন বনাবলৈ ৰেডি এইপিনে আমাৰ তৰকাৰী বনাব আৰম্ভ হৈ গ'ল Hey Google, play Dil Hai Ki Manta Nahi on YouTube. Playing Dil Hai Ki Manta Nahi on YouTube. Ki kori asa? Masha? Masha ki kori asa? Finishi Masha. Are? So sa ke nuga kore. এইপিনে চিকেন বনাই ৰেডি হৈ গ'ল আৰু দেখাতে কিমান টেষ্টি লাগিছে খাইতো ভাল লাগিবই নো ডাউট চ' বেছি টাইম ৱেষ্ট নকৰি আমি খাবলৈ বহি গ'লোঁ দুজনেই আৰু আমি ফ্ৰণ্ট কেমেৰাৰে শ্বুট হৈ আছে ভিডিঅ'টো সেইকাৰণে এনেকুৱা লাগি আছে যে আমি বাওঁ হাতেৰে খাই আছোঁ কিন্তু নহয় আমি সোঁ হাতেৰে খাই আছোঁ ফ্ৰণ্ট কেমেৰাৰে দেখাৰ কাৰণে লাগিছে যে বাওঁ হাতেৰে খাই আছোঁ আৰু সঁচাকৈ তৰকাৰীটো খাবলৈ খুব সোৱাদ হৈছিলে আৰু লাইট জোল মছলা চচলা কম আৰু ধনিয়া দি জোল খাই খুব ভাল লাগিছে একদম মানে মনটো তৃপ্তি হৈ গৈছে গুড মৰ্ণিং গাইজ আজি নেক্সট ডে মৰ্ণিং আৰু উঠি ফ্ৰেছ হৈ গ'লোঁ উইণ্টাৰত ৰাতিপুৱাহে বেছি কজি কজি ফিল হয় উঠিব একেবাৰে মনেই নাযায় ৰাতিয়ে চব্জি অৰ্ডাৰ কৰি থৈছিলোঁ আৰু মৰ্ণিং আহি পালে সিহঁতে বাহিৰত এনেকৈ থৈ গৈছে ইয়াতে চব্জিত কি কি আছে চাওঁ বলকচোন ইয়াতে বিলাহী মটৰ আদা নহৰু এইবোৰ আছে তাৰপিছত আছে পালেং শাক ইয়াতে দেন আছে কেপচিকাম এয়া অৰেঞ্জেছ তাৰপিছত এয়া মূলা উইণ্টাৰত চব্জিৰ ঢেৰ অপশ্যন থাকে আৰু ভাল লাগে বজাৰত গৈয়ো চব্জি বজাৰ কৰি কিন্তু খুব ভাল লাগে আৰু এয়া পিঁয়াজৰ পাত পিঁয়াজৰ পুলি কি কয় পিঁয়াজৰ পাতে কয় নেকি জনাবচোন কমেণ্ট কৰি মই গম নাপাওঁ আৰু এইটো এটা ডাঙৰ বেগেনা তাৰপিছত ফুলকবি আৰু ইয়াতে আছে আলু ধনিয়া আৰু জলকীয়া নতুন আলুটো ভাল লাগে খাই এইটো আৰু তাৰপিছত আছে ইয়াৰ মিঠা আলু ফুলকবি আৰু এটা ওলাইছে এইখিনি দুপৰীয়া মই মাছাক লৈ অকণমান বাহিৰত ওলাই আহিলোঁ আৰু তাই ইয়াতে আহি খুব ভাল পাইছে তলত বাগৰি আছে ঘাঁহত আৰু বাচ্চাবিলাকক চাই আছে এনজয় কৰি আছে আৰু মোৰো ভাল লাগিছে ৰ'দটো গাত লাগি আছে আৰু দৰকাৰো হয় ঠাণ্ডাৰ দিনত
ৰদটো গাত লাগিলে ভাল লাগে। আজিৰ ভিডিঅ'টো ইভিনিং চাহৰ লগত শেষ কৰিলোঁ। যদি ভাল লাগিছে তেনেহ'লে লাইক কৰি দিব এণ্ড মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই গাইজ।